ওম নম শিৱায়। নমস্কাৰ বন্ধুসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2024 চনৰ মাৰ্চ মাহৰ 8 তাৰিখ, আজিৰ সকলো জ্ঞাত মহাশিৱৰাত্ৰি। আজি এই পবিত্ৰ দিনটোত আপোনালোকৰ সকলোৰে শুভ হওক। এই পবিত্ৰ দিনটোত আপোনালোকে যদি ব্ৰত ৰাখিছে, নিশ্চয়কৈ এই পবিত্ৰ দিনটোত আপোনালোকে সংৰাগবোৰ পৰিহাৰ কৰিব, হাই কাজিয়াৰ পৰা দূৰত্ব বজাই ৰাখিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। পবিত্ৰ মনেৰে, ভাল শুদ্ধ মনেৰে আপোনালোকে মহাদেৱৰ পূজা কৰিব, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিব। পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ কথাখিনিলৈ আগবাঢ়িছোঁ। তিথি হ'ব কৃষ্ণা কৰিদশী তিথি, নক্ষত্ৰ হ'ব সৰ্বনা নক্ষত্ৰ, যোগ হ'ব শিৱযোগ, আজিৰ কৰণ হ'ব গড়কৰণ, আজিৰ জন্ম ৰাশি হ'ব মকৰ ৰাশি, আজিৰ সূৰ্য উদয় হ'ব 5:43, সূৰ্যাস্ত সময় হ'ব 5:24। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। মেঘৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। কৰ্মৰত ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে, যদি আপুনি বহুদিন ধৰি আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বহু সমস্যাৰ সন্মুখীন হৈ আছিল, তেন্তে আপুনি হয়তো আপোনালোকৰ সহকৰ্মীৰ পৰা আপোনালোকে সহায় সহযোগিতা লাভ কৰিব, আৰু আপোনালোকৰ যিখিনি আধাৰৰ কাম আছে সেইখিনি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। কৰ্মৰ ক্ষেত্ৰত বহুতো সমস্যাৰ সমাধান কৰিব পাৰিব, যি আপোনালোকক বহুত বেছি সকাহ দিব। আপোনালোকৰ মনটো কিবা এটা কথাত বৰ সুখী হ'ব, আপোনালোকৰ মনটো শান্তি লাভ কৰিব। ব্যৱসায় কৰা যিসকল জাতক জাতিকা আছে, ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে, ব্যৱসায়ীসকলে বৃহৎ লাভৰ সম্ভাৱনা আপোনালোকৰ আজিটো প্ৰবল দেখা পোৱা গৈছে। যদি আপুনি নতুনকৈ যদি ব্যৱসায় এটা আৰম্ভ কৰিব বিচাৰে, তাৰ বাবে আপোনালোকৰ ভাল দিন বুলি কৈছে। আপুনি ব্যৱসায়টোত সামগ্ৰিকভাৱে ভাল লাভ পাব পাৰে, আপুনি বহু দূৰ যাত্ৰা কৰিব পাৰিব, আপোনালোকৰ পৰিয়ালৰ সদস্যৰ পৰা সম্পূৰ্ণ সহায় লাভ কৰিব, যাৰ বাবে আপোনালোকৰ মনটো অতি সন্তুষ্ট হ'ব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, যদি কেইবাদিন আপোনালোকৰ ধৰি আপোনালোকৰ স্বাস্থ্য ভাল নহয়, তেন্তে আপুনি ইয়াৰ দ্বাৰা সকাহ পাব পাৰে বুলি কৈছে। ইয়াৰ পৰা আপোনালোকৰ স্বাস্থ্য ভাল হ'ব। মহাশিৱৰাত্ৰিৰ উৎসৱত আপোনালোকৰ মন্দিৰলৈ গৈ শিৱলিংগত গাখীৰ আৰু বিশেষকৈ গংগা পানী আপোনালোকে আগবঢ়াব, অৰ্থাৎ আপোনালোকে জল অৰ্পণ কৰিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ মেঘৰাশি জাতক জাতিকাসকলৰ কামৰ প্ৰশংসনীয় আৰু প্ৰশংসা বৃদ্ধি কৰিব পাৰিব। কৃষি কাম কৰাৰ লোকে লাভৰ সম্ভাৱনা আছে। যুৱক যুৱতীসকলে ধৰ্মৰ প্ৰতি বিশ্বাস দৃঢ় কৰি ৰাখিব লাগে, তেতিয়াহে তেওঁলোকৰ মনত থকা অপ্ৰয়োজনীয় মানসিক চাপৰ পৰা মুক্তি পাব পাৰিব। বৈবাহিক জীৱনত উত্তেজনা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। ইয়াৰ মূল কাৰণ হ'ব পাৰে ঘৰুৱা খৰচ বৃদ্ধি। সৰু সৰু স্বাস্থ্যজনিত সমস্যাবোৰক আওকাণ নকৰিব, নহ'লে আপোনালোকৰ কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কমেণ্ট এটা কৰিবলৈ একেবাৰে নাপাহৰিব। বিশেষকৈ কমেণ্ট বক্সত আপোনালোকে হৰ হৰ মহাদেৱ, ওম নমঃ শিৱায় লিখি দিব, যাতে আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক, আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এবাৰ আছোঁ। ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ সেই ৰাশিটো হৈছে বিষৰাশি। বিষৰাশি জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটোত কামৰ পূৰ্বৰ তালিকাখন আপোনালোকে বিচাৰিব পাৰিব বুলি কৈছে। অৰ্থাৎ আপোনালোকে যিখিনি কাম কৰিব, সেই কামখিনি ছিষ্টেমেটিকেলি আপোনালোকে যদি কৰিব পাৰে, পৰিপাটিকৈ যদি কৰিব পাৰে, শৃংখলাবদ্ধভাৱে যদি কৰিব পাৰে, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হওক বুলি কৈছে। অৰ্থাৎ বাকী থকা কামবোৰক অগ্ৰাধিকাৰ দিয়ক বুলি কৈছে, আৰু প্ৰথমতে সেইবোৰ কৰিবলৈ চেষ্টা কৰক। আজিৰ দিনটো বিজনেছ আপোনালোকৰ সুন্দৰভাৱে আপোনালোকৰ চলিব বুলি কৈছে। মাথো আপোনালোকে ধৈৰ্য বজাই ৰাখিব লাগিব। আপুনি আশা কৰাৰ লাভৰ পৰিসংখ্যাটো স্পৰ্শ কৰাৰ ক্ষেত্ৰত সফল হ'ব। বন্ধুৰ বিয়াত উপস্থিত থাকিবলৈ নিমন্ত্ৰণ পাব পাৰে যুৱক যুৱতী। আজিৰ দিনটো আপোনালোকৰ ঘৰৰ কোনো ব্যক্তিৰ বাবে খৰচ পাতি বৃদ্ধি পাব পাৰে। মনত ৰাখিব যে আপুনি টকা সঞ্চয় কৰিব লাগিব আজিৰ দিনটোত। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আপোনালোকৰ ইতিমধ্যে চকুৰ লগত জড়িত যদি কোনো সমস্যা হৈ আছে, অনুভৱ কৰি আছে, তেন্তে তৎক্ষণাত চিকিৎসা কৰক বুলি কৈছে। মাজে মাজে চকু পানী আপোনালোকৰ পানীত যোগান ধৰিব লাগে, বা নিজৰ হেল্থৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগে। আজি বিষ ৰাখি জাতক জাতিকাসকলে ধৈৰ্য বজাই ৰাখিব লাগে। খঙত আপোনালোকে কোনো ধৰণৰ সিদ্ধান্ত ল'ব নালাগে। আবেগত লোৱাৰ সিদ্ধান্তই আপোনালোকৰ আজিটো সমস্যাৰ সৃষ্টি কৰিব পাৰে, গতিকে এই কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটোত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত উত্থান পতনৰ দিন হ'ব পাৰে। কাম কৰা মানুহৰ কথা ক'বলৈ যাওঁতে, কৰ্মৰ ক্ষেত্ৰত কিবা এটা সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে, কিন্তু সেই সমস্যাৰ পৰা আপুনি আপোনাৰ বুদ্ধিমত্তাৰ সহায়ত ওলাই আহিব পাৰে, যিয়ে আপোনালোকৰ মনটোক সন্তুষ্ট কৰি ৰাখিব। ব্যৱসায় কৰা জাতক জাতিকাসকলৰ কথা ক'বলৈ যাওঁতে, আপুনি আপোনালোকৰ ব্যৱসায়ক আগুৱাই নিয়াৰ বাবে চিন্তাশীল পদক্ষেপ ল'ব লাগিব, তেতিয়াহে আপুনি ব্যৱসায়ত অগ্ৰগতি লাভ কৰিব পাৰিব। মহাশিৱৰাত্ৰিত বিশেষ সুবিধা আপোনালোকৰ থাকিব পাৰে। যদি আপুনি আপোনালোকৰ ব্যৱসায়ত অংশীদাৰিত্বৰে কাম কৰে, তেন্তে প্ৰথমতে আপোনালোকৰ সংগীৰ ওপৰত চকু ৰাখক, আৰু আপোনালোকৰ সংগী আপোনালোকৰ বিশ্বাসঘাতকতা কৰিব পাৰে।
যুবক যুবতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে তেওঁলোকৰ বয়োজ্যেষ্ঠসকলৰ কোৱা কথাবোৰ ভালদৰে শুনা উচিত। এইটো আপোনালোকৰ জীৱনত বহুত বেছি উপযোগী হ'ব। জীৱনত সফলতা লাভ কৰিবলৈ যিমানেই কঠোৰ পৰিশ্ৰম কৰিছে ভৱিষ্যতে সিমানেই আপোনালোকে সফলতা লাভ কৰিব পাৰিব বা লাভ কৰিব। আপোনালোকৰ বাক্যক নিয়ন্ত্ৰণ কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে সফলতা লাভ কৰিবলৈ দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰিব লাগিব। শিৱৰাত্ৰি উৎসৱত আপোনালোকৰ ওচৰৰ কোনো মন্দিৰলৈ গৈ আপোনালোকে প্ৰাৰ্থনা কৰিব পাৰে বা তাতে পূজা কৰিব পাৰে। মহাদেৱৰ বাবে যিখিনি আপোনালোকে দিব লাগে তেওঁক পূজাৰ বাবে সেইখিনি দিবলৈ চেষ্টা কৰক। গাখীৰ আপোনালোকে দিয়ক, জল অৰ্পণ কৰক, যিখিনি আপোনালোকৰ পূজাৰ বাবে সামগ্ৰী দিব লাগে সেইখিনি দিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সকলোৰে মনোকামনা সোনকালে পূৰণ হ'ব। যদি আমাৰ এই চেনেলটোত আপোনালোকে একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিব। মিথুন ৰাশি, আজি আপোনালোকৰ বাবে সুন্দৰ দিন হ'ব। যদি কাম কৰা মানুহৰ কথা ক'বলৈ যাওঁ, আপোনালোকৰ চাকৰিৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ থাকিব, কৰ্মক্ষেত্ৰত উন্নতিৰ সুযোগ থাকিব। আপোনালোকৰ কৰ্মক্ষেত্ৰত সহকৰ্মীসকলে আপোনালোকৰ কামৰ প্ৰশংসা কৰিব, যিয়ে আপোনালোকক বহুত বেছি সুখী অনুভৱ কৰিব পাৰিব। আৰু ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে, যদি আপুনি অংশীদাৰিত্বৰে যদি আপোনালোকে পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰি আছে, কোনো ফ্ৰেণ্ডৰ লগত আপোনালোকে ব্যৱসায় কৰি আছে, তেনেহ'লে আপোনালোকৰ ব্যৱসায় আগুৱাই নিয়াত আপোনালোকক সম্পূৰ্ণৰূপে সহায় কৰিব, আপুনিও সহায় কৰা দেখা যাব। দুয়োজনৰ মাজত মিলা প্ৰীতি থাকিব। আপোনালোকৰ পৰিয়ালত কিবা এটা শুভ অনুষ্ঠানৰ আয়োজন হ'ব পাৰে, আপোনালোকৰ মনটো বৰ বেছি সুখী হ'ব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ স্বাস্থ্যৰ আগতকৈ বেছি ভাল হ'ব। আপোনালোকৰ খাদ্যাভাসত ভাৰসাম্য বজাই ৰাখক, আগতকৈ আপোনালোকৰ স্বাস্থ্য ভাল হ'ব। আপোনালোকৰ খাদ্যাভাসত ভাৰসাম্য বজাই ৰাখিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে, তেওঁলোকে সফলতা লাভ কৰিবলৈ দিনে দেখাই কঠোৰ পৰিশ্ৰম কৰিবই লাগিব, তেতিয়া উন্নত ফলাফল লাভ কৰিব। আপোনালোকৰ পিছফালে বাকী থকা সকলো কাম সম্পূৰ্ণ কৰিব পাৰিব, যিখিনি আপোনালোকৰ ৰৈ গৈছিল আধৰুৱা কাম, যাৰ বাবে আপোনালোকৰ মনটো সন্তুষ্ট হ'ব। আপুনি আপোনালোকৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱাটো উচিত, তেওঁলোকৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। শিৱৰাত্ৰিৰ উপলক্ষে আপোনালোকে ৰুদ্ৰাভিষেক আপোনালোকে কৰিব পাৰে, আপোনালোকৰ মনটো বহুত বেছি শান্তি পাব আৰু ৰোগৰ পৰা আপোনালোকে সোনকালে সকাহ পাব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আৰু আজি নিজৰ সংগ্ৰামবোৰ পৰিহাৰ কৰিব, আৱেগক নিয়ন্ত্ৰণ কৰিব। আজিৰ দিনটোৰ ঘৰুৱা পৰিৱেশটো আপোনালোকক সুন্দৰভাৱে পাৰ হ'ব বুলি কৈছে, হাৰি কাজিয়া নাথাকিব। যদি আমাৰ এই চেনেলটোত নতুন হয় ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিব, যাতে আপোনালোকৰ মনৰ ইচ্ছাবোৰ সোনকালে পূৰণ হয়। কৰ্কট ৰাশি, কৰ্কট ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। আজি কৰ্কট ৰাশি জাতক জাতিকাসকলে ধৈৰ্য বজাই ৰাখিব লাগিব। আজি দিনটো কৰ্মৰ ক্ষেত্ৰত হয়তো অফিচত বা কৰ্মক্ষেত্ৰত নতুন অধিকাৰ পাব, যাৰ বাবে আপোনালোকৰ মনটো বহুত বেছি সুখী হ'ব। আপুনি পৰিয়ালৰ সৈতে ধৰ্মীয় ভ্ৰমণলৈ যাব পাৰিব। যদি আপুনি বহুদিনৰ পৰা ব্যস্ত হৈ আছে, তেন্তে পৰিয়ালৰ সৈতে সময় কটাবলৈ চেষ্টা কৰিব লাগে। ব্যৱসায় কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে, যদি আপুনি অংশীদাৰিত্বৰে ব্যৱসায় কৰে, তেন্তে আপুনি হয়তো লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। ধ্যান ৰাখিব, ব্যৱসায়ত অলপ সাৱধান হোৱাটো আপোনালোকৰ বাবে আজিৰ দিনটোত প্ৰয়োজন আছে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে, যুৱক যুৱতীসকলে যদি আপুনি বিদেশত নতুন ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে, আপোনালোকৰ ঘৰৰ বা দূৰত বা তেনেকুৱা ধৰণৰ বিশেষকৈ আমদানি ৰপ্তানি ব্যৱসায়ৰ ক্ষেত্ৰত জড়িত, তেনে আপুনি হয়তো এটা ভাল সুযোগ পাব। আপোনালোকৰ বাবে এটা ডাঙৰ চুক্তিও স্বাক্ষৰিত হ'ব পাৰে। আপোনাৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ স্বাস্থ্য ভাল হ'ব আৰু আপোনালোকৰ কোনো ধৰণৰ সমস্যা নহ'ব। যদি আপুনি যিকোনো দীৰ্ঘদিনীয়া ৰোগৰ ঔষধ খাইছে, তেন্তে আপোনালোকৰ ঔষধ কিছু পৰিমাণে হ্ৰাস পাব পাৰে, আপুনি সকাহ পাব পাৰে। শিৱৰাত্ৰিৰ দিনা ভগৱান ভোলানাথক আপোনালোকে জল আগবঢ়াওক, আপোনালোকৰ সকলো কামনা হয়তো সোনকালে পূৰণ হ'ব। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে বা লোকসকলে কঠোৰ পৰিশ্ৰম, কষ্ট আৰু আত্মবিশ্বাসেৰে কাম কৰি আকাংক্ষিত সফলতা লাভ কৰিলেহে লাভৱান হ'ব। গহবৰৰ অৱস্থানে আয় বৃদ্ধি কৰিবলৈ গৈ আছে। বিশেষকৈ আজি সেইসকল লোকে উপকৃত হ'ব যিয়ে পূৰ্বপুৰুষৰ ব্যৱসায় চলায়। যুৱক যুৱতীসকলে সপোন দেখিব লাগিব, কাৰণ সপোন দেখিলেহে আপুনি সেই সপোন পূৰণৰ বাবে সাহস গোটাব পাৰিব। পৰিৱেশৰ ইতিবাচক পৰিৱৰ্তনে আপোনাৰ লগতে আপোনালোকৰ পৰিয়ালৰ মনলৈ আপোনালোকৰ বিশেষ শান্তি কঢ়িয়াই আনিব, মনলৈ আপোনালোকৰ শান্তি কঢ়িয়াই আনিব আৰু আপোনালোকৰ মাজত নতুন শক্তি সঞ্চাৰ কৰিব। স্বাস্থ্যৰ কিছু উঠা নমা অনুভৱ কৰিব পাৰে, কিছু ধ্যান ৰাখিব আৰু সৰু সৰু শাৰীৰিক সমস্যা আপোনালোকৰ কিছু সমস্যাত পেলাব পাৰে। যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কমেণ্ট এটা কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক। ওম নমঃ শিৱ। সিংহৰাশি লোকসকলে যদি কৰ্মৰ ক্ষেত্ৰত বা কামৰ বাবে ওচৰৰ কোনো ঠাইলৈ যোৱাৰ সুযোগ পায়, তেন্তে তেনে সিদ্ধান্ত লোৱাৰ বেছি আপোনালোকে পলম নকৰিব। কাম কৰাৰ লগতে ব্যৱসায়ীসকলক গ্ৰাহকৰ পৰা মতামত ল'ব লাগিব, তেওঁলোকৰ মতামতে অভাৱসমূহ উন্নত কৰাত সহায় কৰিব। যুৱক যুৱতীসকলে আপোনালোকে মহাদেৱক পূজা কৰি বাবাক আপোনালোকে চুফাৰি ৰখেৰে অভিষেক কৰি মন্ত্ৰ জপ কৰিব লাগে বুলি কৈছে। অত্যধিক আৱেগিকতাই আপোনালোকৰ টেনচন দিব পাৰে আৰু সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰতো দুৰ্বল কৰি তুলিব
পারে। গতিকে এই কথাখিনির প্রতি গুরুত্ব প্রদান করব, একটা ভাল প্রতিফলন দেখব। স্বাস্থ্যর সন্দর্ভত অসাবধানতায় আপনার বহুত বেশি আপনার মূল্যবান আপনাদের দিব লাগিব, নহলে আপনার সমস্যার সৃষ্টি হব পারে। গতিকে মূল্যবান সময় দিব লাগিব নিজের শরীরটির প্রতি, কারণ এই সরু সমস্যায় বা এটা সরু সমস্যাতে আপনার ডাঙর একটা সমস্যালে পরিণত হবলে বা সমস্যা হবলে বেশি সময় নালাগে। গতিকে ধ্যান রাখব লাগবে নিজের হেলথের প্রতি, সিংহ রাশি জাতক জাতিকা সকলে। কর্মক্ষেত্র জড়িত ব্যক্তিসকলের কথা কবলে যাওতে আজ দিনটা কর্মক্ষেত্রে আপনার দিনটি বড় বেশি ভাল হব। আপনার কর্মদক্ষতা আপনার বিষয়াসকল অতি সুখী হব, আপনার পদোন্নতি করব পারে। যদি আপনি যদি ব্যবসায় করে তেন্তে আপনার ব্যবসায়ীসকলের কথা কবলে যাতে অতি শুভ দেখা পাওয়া গেছে। আপনার ব্যবসায় ধন বিনিয়োগ করে তেন্তে আপনি বৃহৎ লাভ পাব পারে বলে কৈছে। আপনি আপনার ব্যবসায়ের বাবে একটা ডর সিদ্ধান্ত লব পারিব। যুবক যুবতীসকলের কথা কবলে যাতে সমাজের উন্নতির বাবে কাম করবলে সমাজত আপনার সম্মান বহুত বেশি আপনার বাড়ি বলে কৈছে আর সেইখানি ক্ষেত্রে আগুয়ে যাব। আপনার কোনো অচিনাকি মানুষের আপনার কিছু কাজিয়া হব পারে, কাজিয়ার সময় আপনি আপনার কথা বতরা নিয়ন্ত্রণ করা উচিত। আজি হয়তো হঠাৎ আপনার কোনোবা এজন আত্মীয়ক লগ পাব। স্বাস্থ্যের কথা কবলে যাতে আপনি হয়তো আপনার জীবন সঙ্গীর স্বাস্থ্যের প্রতি অল্প চিন্তা পড়ব। শিবরাত্রির দিনা ব্রত রাখি শিবলিঙ্গত ভাং আর আপনার ধতুরা আগবহা ফল মূল আগবহাব লাগে। অতি সোনকালে আপনার স্বাস্থ্য উন্নত হব আর আপনার সকল কামনা পূরণ হব। আজির দিনটি রাতেপর কিছু ব্যায়াম করক, একটা সুন্দর প্রতিফলন দেখব। যদি আমার এই চ্যানেলটিত আপনাদের একেবারে নতুন হয় চ্যানেলটি সাবস্ক্রাইব করে দিব আর ভিডিওটি ভাল লাগলে লাইক এটা করবলে নাপাহরিব। আপনার সকলের দিনটি শুভ হোক, মনের ইচ্ছাবুর পূরণ হোক। কন্যা রাশি জাতক জাতিকাসকলের দিনটি অত্যন্ত শুভ দেখা পাওয়া গেছে। ধৈর্য ধরব লাগবে, শ্রমিক মানুষের কথা কবলে যাতে নিজের কর্মক্ষেত্রত মনটো শান্ত করে রাখা কোনো কথাতে চিন্তা নকরিব, নহলে ই আপনার কর্মক্ষেত্রতে প্রভাব পড়ব পারে। ব্যবসায়িক মানুষের কথা কবলে যাওতে আপনার ব্যবসায়িক সহ জড়িত কোনো ডর সিদ্ধান্ত তৎক্ষণাৎ নলব, নহলে আপনার সঙ্গীর দ্বারা প্রতারিত হব পারে। যুবক যুবতীসকলের কথা কবলে যাওতে গোটে দিনটি কিছু গুরুত্বপূর্ণ কাম সম্পূর্ণ করার ক্ষেত্রে ব্যস্ত হয়ে থাকিব বলে কৈছে। ভ্রমণলে আজ দিনটি যাবলগা হব পারে। আপনি নিজে নিজের বস্তুবুর সুরক্ষিত করে রাখব লাগে, লগতে কৈছে যে চুরি হওয়ার আজ দিনটির সম্ভাবনা আছে। আপনার সন্তানে কৰবালৈ যোৱাৰ প্লেনিং করব পারে বলে কৈছে, কিন্তু সেইখানি ক্ষেত্রে ধ্যান রাখব। আপনার মনটো কিছু আপনার অশান্ত হয়ে থাকবে। আপনার স্বাস্থ্যের কথা কবলে যাওতে আপনার স্বাস্থ্য ভাল হব। আপনি কোনো দীর্ঘদিনের রোগত যদি ভুগি আছে তেন্তে সময়মতে ঔষধ খাই থাকিব বলে কৈছে। শিবরাত্রির দিনা গোটে দিনটি উপবাস করে আপনার কেবল ফল মূল খাব, শিবলিঙ্গত গাখীর বা আপনাদের বিশুদ্ধ জল অর্পণ করক, কেঁচা চাউল আগবাহক, আপনার সকল কামনা অতি সোনকালে পূরণ হব বন্ধুসকল। গতি এই নিয়মটি করব, একটা সুন্দর প্রতিফলন দেখব। আজি কন্যা রাশি জাতক জাতিকাসকলে নিজের আবেগকে নিয়ন্ত্রণ করব লাগবে, কোনো ব্যক্তির সহ হাই কাজিয়া নকরিব, সংগ্রামব পরিহার করব লাগে বলে কৈছে। আপনাদের একটা ভাল প্রতিফলন দেখব। কন্যা রাশি যখন আছে বিশেষ ইঞ্জিনিয়ার, পেশাদার ইঞ্জিনিয়ার, সফটওয়্যার অতি শুভ দেখা পাওয়া গেছে। কামর বোঝা আপনার বেশি হব পারে, ভুল বুঝাবুঝির ব্যবসায়িক ক্ষেত্রে অংশীদার সহ সম্পর্ক নষ্ট করব পারে, এই বিষয়ে সজাগ হোক বলে কৈছে। যুবক যুবতীসকলে অকলশরীয়াক বহি কেবল ভাগ্যর উপর নির্ভয় করা উচিত নয়, কারণ এনেদরে আপনি কেবল আপনার বহুমূল্য সময় নষ্ট করব আর আপনি একো নাপাব। কেতিয়াও আপনাদের সেইখানি ক্ষেত্রে বেশিক চিন্তা নকরিব। আপনার পত্নী আর বা আপনার জীবন সঙ্গী অর্থাৎ আপনার পরিয়ালের সদস্যর সহ যোগাযোগ করে থাকব, যখন দূরত কাম করে। স্বাস্থ্যের ক্ষেত্রে টোপনি অভাবের বাবে মূরর বিষ আর চকুর বিষের সমস্যার সম্মুখীন হবলগা হব পারে। কন্যা রাশি জাতক জাতিকাসকলে নিজের হেলথের প্রতি ধ্যান রাখব। প্রতিদিনে রাশিফলের ভিডিওসমূহ লাভ করে বাবে চ্যানেলটি সাবস্ক্রাইব করে দিব আর ভিডিওটি ভাল লাগলে লাইক এটা করে দিব। কমেন্ট বক্সত ওম নম শিবায় লিখি দিবলে একবারে নপাহরিব। আপনার সকলের দিনটি শুভ হোক, মনের ইচ্ছাবর পূরণ হোক, মহাদেবর কৃপাত আপনার মনের ইচ্ছাবর পূরণ হোক, সুন্দরভাবে আপনার দিনটি পার হোক তার কামনা করছো। এবারছো তুলা রাশি, এই তুলা রাশি জাতক জাতিকাসকলের চাকরির ক্ষেত্রে প্রোফাইল আপনার বজায় রাখব লাগবে। ইয়ারতে কৈছে যে কর্মক্ষেত্রখন যদি অতি চিন্তাশীলভাবে আপনাদের বাছি লোক বলে কৈছে। কর্মক্ষেত্র আজির দিনটি এই সময় দরমহার উপর নয় জ্ঞানের উপর আপনাদের গুরুত্ব দিব বলে কৈছে। আজির দিনটি ডর কথা একটা প্রবল সম্ভাবনা আছে বলে কৈছে হয়ে উঠা, মাথো নিজের কামটি মজবুত করে রাখব লাগবে, নিজের মনটুক স্ট্রং করে রাখব লাগবে বলে কৈছে। কর্মক্ষেত্র গ্রহবোর অবস্থানে প্রেমের সম্পর্কত শক্তিশালী করবলে গিয়ে আছে, সম্পর্কত প্রেমর প্রবাহ আপনার অনুভব করব। বাক্যত সংযম বজায় রখাটো বুদ্ধিমানের কাম হব, কারণ চোকা বাক্যই ঘনিষ্ঠ সম্পর্কত বিসঙ্গতির সৃষ্টি করব পারে। গতিকে ধ্যান রাখব লাগিব, অর্থাৎ কথা বতরাত আপনাদের নিয়ন্ত্রণ বজায় রাখব লাগবে। স্বাস্থ্যের কথা কবলে যাতে স্বাস্থ্যের দৃষ্টিকোণের দিনটি স্বাভাবিক হব বলে কৈছে। স্বাস্থ্য পাতির ক্ষেত্রে ধ্যান রাখব লাগবে। আজির দিনটি তুলা রাশি জাতক জাতিকাসকলে ধৈর্য বজায় রাখব লাগে, যিকোনো কাম খরখেদাকৈ করব নালাগে আর আবেগে লওয়ার সিদ্ধান্তর ক্ষেত্রে আপনাদের
ধ্যান ৰাখিব লাগিব। আজি দিনটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকে নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ কৰ্মৰ ক্ষেত্ৰত উত্থান পতনৰ আপোনালোকৰ দিন হ'ব। আজি দিনটো ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব। আপোনালোকৰ ব্যৱসায়ত কিছু ডাঙৰ লাভ পাব পাৰে, হয়তো আপোনালোকৰ ব্যৱসায় সম্প্ৰসাৰণৰ ক্ষেত্ৰত পুৰণি সহকৰ্মীৰ পৰা সহায় লাভ কৰিব। শ্বেয়াৰ মাৰ্কেটত বা জল্পনা কল্পনাৰ বজাৰত আপোনালোকৰ সামগ্ৰী ব্যৱসায়ীসকলৰ বাবে লাভে লাভ আপোনালোকে কৰিব পাৰে বুলি কৈছে। আপুনি হয়তো কিবা এটা কৰাৰ বাবে চিন্তিত হ'ব, যাৰ বাবে আপুনি মানসিক চাপৰ সন্মুখীন কৰিব হ'বলগীয়া হ'ব পাৰে বুলি কৈছে। কাৰো পৰা ধন ধাৰে ল'ব নালাগে তৎক্ষণাত, নহ'লে টকা ঘূৰাই দিবলৈ আপুনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব, খাদ্যাভ্যাসৰ ভাৰসাম্য বজাই ৰাখক। স্বাস্থ্যৰ অভাৱৰ বাবে আপুনি বহুত চিন্তিত হ'ব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি সদায় সজাগ আৰু সচেতন হৈ থাকিব। কাৰো লগত কোনো ধৰণৰ বিবাদ নহ'ব বুলি কৈছে, নহ'লে যদি বিবাদ হয় কাজিয়া পেচালো যদি হয় আপোনালোকৰ ওপৰত বোজা জাপি দিব পাৰে। শিৱৰাত্ৰিৰ দিনা পৰিয়ালৰ সৈতে যদি ৰুদ্ৰাভিষেক আপোনালোকে কৰে, পৰিয়ালত যদি শান্তি আপোনালোকৰ থাকিব বুলি কৈছে, সুখ সমৃদ্ধি আহিব আৰু শৰীৰ সুস্থ হৈ থাকিব। গতিকে এই কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখি দিব, আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। কাম কৰা মানুহৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ বাবে ভাল দিন হ'ব, কিন্তু কামৰ অতিৰিক্ততাৰ বাবে আপুনি ভাগৰুৱা অনুভৱ কৰিব পাৰে, যাৰ বাবে আপুনি মানসিক চাপৰ বলি হ'ব পাৰে। ব্যৱসায় কৰা মানুহৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়টো সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আপুনি আপোনালোকৰ ব্যৱসায়ীৰ সৈতে জড়িত আইনী নথিপত্ৰসমূহ সম্পূৰ্ণ কৰি ৰাখিব লাগে। আয়কৰ হাৰ আপোনালোকৰ কাৰখানাটো আপোনালোকৰ প্ৰযোজ্য হ'ব পাৰে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে নিজৰ কেৰিয়াৰৰ প্ৰতি গুৰুত্ব দিব লাগে। আজিৰ দিনটোত ভুল বন্ধু সংগ এৰাই চলিব লাগে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ স্বাস্থ্যৰ বিশেষ যত্ন লোৱাটো উচিত। পেটৰ লগত জড়িত যিকোনো সমস্যা আপোনালোকক বহুত বেছি আমনি কৰিব পাৰে। আপোনালোকৰ পৰিয়ালৰ সদস্যৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, অৱনতি ঘটিব পাৰে, ইয়াৰ প্ৰতি আপোনালোকে বিশেষ যত্ন ল'ব লাগিব। শিৱৰাত্ৰিৰ দিনা মন্দিৰলৈ গৈ আপোনালোকে গাখীৰ আৰু জল আগবঢ়াই গোটেই দিনটো উপবাসে আপোনালোকে ফল মূল খাব, নিশ্চয় এটা সুন্দৰ প্ৰতিফলন দেখিব। বৃশ্চিক ৰাশিৰ লোকসকলে কাৰ্যালয় বা কৰ্মৰ ক্ষেত্ৰত নিয়ম ভংগ কৰিব পাৰে, যাৰ বাবে আপুনি দৈনন্দিন কাম কাজত সংগঠিত নহ'ব পাৰে। আপুনি ব্যৱসায়ৰ সৈতে জড়িত ভাল খবৰ লাভ কৰিব পাৰে। যদি আপুনি ঋণৰ বাবে আবেদন কৰিছিল তেন্তে ইয়াকো আপোনালোকে অনুমোদন দিয়া হ'ব পাৰে, আজি দিনটো অনুমোদন পাব পাৰে বা টকা পইচা লাভ কৰিব। নতুন সম্পৰ্কত সমস্যাই মানসিক চাপৰ সৃষ্টি কৰিব পাৰে, গতিকে বিশ্বাস স্থাপনৰ বাবে ইজনে সিজনক সময় দিব লাগে। আপোনালোকৰ ঘৰৰ সমস্যাখিনি আপোনালোকে সমাধান কৰিবলৈ চেষ্টা কৰক, সকলোৰে লগত সমন্বয় বজাই ৰাখক। লগতে কৈছে যে সমৰ্থন আপোনালোকে আজি দিনটো লাভ কৰিব। আপোনালোকৰ কিছুমান গুৰুত্বপূৰ্ণ পৰামৰ্শ আপোনালোকৰ বাবে উপকাৰী হ'ব। কিছু ক্ষেত্ৰত আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত হঠাৎ পেটৰ বিষ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, যিটো ঔষধ খোৱাৰ পিছত আপোনালোকৰ নোহোৱা হৈ যাব। গতিকে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব লাগিব, কিছু ক্ষেত্ৰত ধৈৰ্য বজাই ৰাখিব লাগে। আজিৰ দিনটোত আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কমেণ্ট এটা কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, তাৰে কামনা কৰি এবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ লোকসকলে যিসকলে চাকৰি কৰে বা কিবা এটা জবৰ ক্ষেত্ৰত জড়িত সলনি কৰাৰ কথা চিন্তা কৰিছে, তেওঁলোকে চিন্তা নকৰাকৈ সিদ্ধান্ত ল'ব নালাগে তৎক্ষণাত, কিন্তু কৰ্মৰ ক্ষেত্ৰত আপোনালোকে ভাল লিংক আপোনালোকে সৃষ্টি কৰিব লাগে। গ্ৰহবোৰৰ অৱস্থান আপোনালোকৰ বাবে উপকাৰী হ'ব। আপোনালোকে ধৈৰ্য বজাই ৰাখিব লাগিব। ব্যৱসায়িক শ্ৰেণীটোৱে ডাঙৰ চুক্তি পোৱাৰ সম্ভাৱনা আজিৰ দিনটোত আছে। বন্ধু এজনক সহায় কৰিবলৈ যুৱকসকলে বা যুৱকজনে আপোনালোকে হয়তো কামৰ পৰা ছুটি বা আধাৰ দিন আপোনালোকে ল'ব লাগিব। পৰিয়ালৰ সৈতে একেলগে ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰক বুলি কৈছে বা এনে কাৰ্যসূচীত অংশগ্ৰহণ কৰক। স্বাস্থ্য সম্পৰ্কীয় বিষয়ত বিশেষকৈ যত্ন ল'ব লাগে, সময়মতে চিকিৎসা নকৰিলে সমস্যাটো ডাঙৰ আৰু গুৰুতৰ হ'ব পাৰে, গতিকে স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত ধনুৰাশি জাতক জাতিকাসকলে ধ্যান ৰাখিব লাগিব। কাম কৰা মানুহৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ অফিচৰ বা কৰ্মৰ ক্ষেত্ৰত কিছুমান কামৰ সন্দৰ্ভত বহুত বেছি মানসিক চাপৰ সন্মুখীন হ'ব, যাৰ বাবে আপোনালোকৰ মনটো বিচলিত হ'ব পাৰে বুলি কৈছে। আপুনি আপোনালোকৰ প্ৰতিপক্ষৰ প্ৰতি সতৰ্ক হ'ব লাগে, তেওঁলোকে আপোনালোকক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায় কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে যদি আপুনি আপোনালোকৰ ব্যৱসায়ৰ লগত জড়িত কোনো কাম আবদ্ধ হৈ পৰি আছিল, সেইটোও সম্পূৰ্ণ হ'ব পাৰে। সেই কামখিনি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব, কমপ্লিট কৰিব পাৰিব, যি আপোনালোকৰ মনটোক বহুত বেছি সন্তুষ্টি দিব। যদি আপুনি শ্বেয়াৰ মাৰ্কেট তৰ লগত আপোনালোকে ধন বিনিয়োগ কৰিব বিচাৰে তেন্তে আপুনি ধন বিনিয়োগ কৰিব পাৰে বুলি কৈছে। আপুনি লাভ পাব পাৰে, কিন্তু ধৈৰ্য বজাই ৰাখিব লাগিব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ মনটো কিবা এটা কথাত বৰ বেছি সুখী হ'ব। আপোনালোকৰ পৰিয়ালত কোনো ধৰ্মীয় কাৰ্যসূচী আয়োজন কৰা হ'ব পাৰে, হয়তো আপোনালোকৰ পুৰণি বন্ধু এজনক লগ পাব পাৰে দিনটোত। তেওঁলোকক লগ পালে আপুনি বহুত বেছি সুখী হ'ব আৰু তেওঁলোকৰ লগত বহি পুৰণি স্মৃতিবোৰ আপোনালোকে সতেজ কৰি তুলিব পাৰিব।
আপোনালোকৰ মন আধ্যাত্মিকতাৰ লগত সংযুক্ত হৈ থাকিব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ স্বাভাৱিক হ'ব, আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহ'ব। শিৱৰাত্ৰিৰ দিনা ভগৱান ভোলানাথক আপোনালোকে ভাং ধতুৰা আপোনালোকে আগবঢ়াব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদি আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্রাইব কৰি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। কমেণ্ট বক্সত ওম নমঃ শিৱ লিখি দিব। মকৰ ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। কাম কৰাৰ মানুহৰ কথা ক'বলৈ যাওঁতে বা কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কিছু কাম আছে যিখিনি আপোনালোকৰ আবদ্ধ হৈ আছিল বহু দিনৰ পৰা। সেই কামখিনি সেইবোৰ সম্পূৰ্ণ হ'ব বুলি কৈছে, যাৰ বাবে আপুনি বহুত বেছি কষ্টও কৰিব লাগিব বুলি কৈছে। আপোনালোকৰ বিষয়াসকল আপোনালোকৰ লগত বহুত বেছি সুখী হ'ব। ব্যৱসায় কৰা যিসকল জাতক জাতিকা আছে, ব্যৱসায়ীসকলে নিজৰ ব্যৱসায়ত অধিক টকা উপাৰ্জনৰ স্বাৰ্থত লোভী হ'ব নালাগে, নহ'লে অধিক ধনৰ সন্ধানত আপুনি লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। যদি আপুনি শ্বেয়াৰ মাৰ্কেটত আপোনালোকৰ ধন বিনিয়োগ কৰিব বিচাৰে, তেন্তে কিছু সময় অপেক্ষা কৰা উচিত। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে বিশেষকৈ খং উঠাৰ পৰা বিৰত থাকিব লাগে। খঙৰ বাবে আপুনি কৰা যিকোনো কাম নষ্ট হ'ব পাৰে বুলি কৈছে। বেছি খং উঠিলে কথাৰ ভাৰসাম্য হেৰুৱাব নালাগে, নহ'লে সন্মুখৰ ব্যক্তিজনে আপোনালোকক অপমান কৰিবলৈ চেষ্টা কৰিব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্য উত্থান পতন হ'ব পাৰে। গাড়ী চলাওঁতে সাৱধান হওক, নহ'লে দুৰ্ঘটনাৰ সন্মুখীন হ'ব পাৰে। গতিকে সাৱধানতা অৱলম্বন কৰিবই লাগিব। মনটোক শান্ত কৰি ৰাখিবলৈ গাখীৰ, গংগা পানী আৰু মৌ আগবঢ়াওক। আপোনালোকৰ মনটো নিশ্চয়কৈ শান্তি পাব বুলি কৈছে। আজি দিনটো মকৰ ৰাশি জাতক জাতিকাসকলে এই নীতি নিয়মখিনি আপোনালোকে পালন কৰিব আৰু খং ৰাগবোৰ টোটেলি আপোনালোকে পৰিহাৰ কৰিব লাগিব। মকৰ ৰাশি লোকসকলে আজি দিনটোত কৰ্মৰ ক্ষেত্ৰত বসে বা আপোনালোকৰ ছিনিয়ৰসকলে আপোনালোকৰ কাৰ্যালয়ত পৰিচালনা সম্পৰ্কীয় কামো নিযুক্তি দিব পাৰে। গহবোৰ অৱস্থানে ব্যৱসায়িক শ্ৰেণীৰ বাবে কিছু মানসিক চাপৰ পৰিৱেশ সৃষ্টি কৰিব পাৰে। সৰু সৰু কথাবোৰে আপোনালোকক আমনি কৰিব পাৰে। প্ৰতিযোগিতাৰ জগতখনত বিশেষকৈ সদ্য প্ৰৱেশ কৰা আপোনালোক যুৱক যুৱতীসকলে নিজৰ ভেটি মজবুত কৰাত মনোনিৱেশ কৰিব লাগে। ল'ৰা ছোৱালীক আপোনালোকে সৎ ব্যৱহাৰ কৰক। অত্যধিক কঠোৰ মনোভাৱে তেওঁলোকক বিশেষকৈ আপোনালোকৰ পৰা আঁতৰাই নিব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখিব লাগিব বুলি কৈছে। সজাগ হওক আৰু নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত যত্ন ল'বলৈ চেষ্টা কৰিব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট বক্সত হৰ হৰ মহাদেৱ ওম নমঃ শিৱাই লিখি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। এবাৰ হৈছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে। যিসকল জ্যেষ্ঠ লোকে নিজৰ কামৰ লগতে কনিষ্ঠসকলৰ কামো উন্নত কৰিব লাগিব বুলি কৈছে, তেওঁলোকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। চৰকাৰী আঁচনিৰ অধীনত কাম কৰাৰ এনে ব্যৱসায়ীসকলৰ বাবে প্ৰতিটো খোজতে সতৰ্ক হ'ব লাগিব। যুৱক যুৱতীসকলে তেওঁলোকৰ প্ৰিয় গুৰুত্বৰ সংগ পাব আৰু উপযুক্ত পথ প্ৰদৰ্শনো লাভ কৰিব। ৰাতি আপুনি আপোনালোকৰ জীৱনসংগী আৰু সন্তানৰ সৈতে ৰাতি আহাৰ খাবলৈ ওলাই যাব পাৰিব বুলি কৈছে। আজিৰ দিনটোত আপোনালোকে নিজৰ কথা বতৰাখিনি মধুৰতা আনিব লাগিব বুলি কৈছে। আনকি কৈছে যে আপোনালোকে আজিৰ দিনটো নিমন্ত্ৰণী পত্ৰ উপস্থিত আপোনালোকে থাকিব পাৰে, নিমন্ত্ৰণী পত্ৰটো উপস্থিত থাকিব পাৰে বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনালোকে এটা ভাল প্ৰতিফলন দেখিব, ৰোগ প্ৰতিৰোধৰ ক্ষমতা আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। আজিৰ দিনটোত কুম্ভ ৰাশি জাতক জাতিকাসকলৰ কৰ্মৰ ক্ষেত্ৰতো আপোনালোকে চাকৰি বা কৰ্মৰ ক্ষেত্ৰত সন্মান লাভ পাব। আপোনালোকৰ বিষয়াসকলে আপোনালোকৰ কামৰ প্ৰশংসা কৰিব। ব্যৱসায় কৰা শ্ৰেণীটোৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ ব্যৱসায়ত বহুত বেছি টকা খৰচ কৰিব লাগিব, যাৰ বাবে আপুনি মানসিক চাপতো পৰিব পাৰে। কিন্তু টেনচন নল'ব, নিজৰ কাম কাজখিনি সুন্দৰভাৱে পৰিচালনা কৰিবলৈ চেষ্টা কৰক। যদি আপুনি শ্বেয়াৰ মাৰ্কেটত আপোনালোকে বিনিয়োগ কৰিব বিচাৰে, তেন্তে সিদ্ধান্তটো চিন্তাশীলভাৱে লওক। হয়তো আপোনাৰ ঘৰত নতুনকৈ নিৰ্মাণৰ বাবে কিছু কাম কৰি দিব বুলি কৈছে, যাৰ বাবে আপোনালোকৰ বহুত বেছি টকাৰ খৰচ হ'ব ঘৰৰ মেৰামতিৰ বাবে। কোনো এটা বিষয়ত আপোনালোকৰ পৰিয়ালৰ সদস্যৰ মাজত মতানৈক্যও হ'ব পাৰে বুলি কৈছে। এই মতানৈক্যৰ কথা আপোনালোকৰ নক'লে ভাল হ'ব, নিজে ধৈৰ্য ধৰিব লাগিব বুলি কৈছে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে বিয়াৰ অপেক্ষাত থকাসকলে হয়তো বিবাহৰ লগত জড়িত কিছু ভাল খবৰ পাব, যাৰ বাবে আপোনালোকৰ মনটো বৰ বেছি সুখী হ'ব, আপোনালোকৰ ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি পাব। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে বতৰ পৰিৱৰ্তনৰ বাবে আপুনি মৃদুৰ কাহ, চৰ্দি বা শৰীৰ বিষত ভুগিব পাৰে। আপুনি কোনো কাৰণতে অসাৱধান নহ'ব, চিকিৎসকৰ পৰামৰ্শ লৈ প্ৰয়োজনীয় ঔষধ খাওক বুলি কৈছে। শিৱৰাত্ৰিৰ দিনা শিৱলিংগত আপোনালোকে মৌ গংগা পানীৰে আপোনালোকে অভিষেক কৰক বুলি কৈছে। আপোনালোকৰ সকলো শাৰীৰিক কষ্ট দূৰ হ'ব, মনৰ ইচ্ছাবোৰ পূৰণ হ'ব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। তাৰে কামনা কৰি এবাৰ হৈছোঁ ৰাশিফল খিতানৰ একেবাৰে শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে। দিনটো সুন্দৰে পাৰ হ'ব। নিবনুৱাসকলে কোনো ধৰণৰ বিশেষকৈ আজি দিনটো ভাল এটা অপৰচুনিটি পাব পাৰে, কিবা এটা কৰ্মসংস্থাপনৰ সুযোগ পাব পাৰে। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে
ব্যবসায়ীসকলৰ বাবে ধৈৰ্যৰ প্ৰয়োজন আছে। আপুনি আপোনালোকৰ ব্যৱসায়ৰ সৈতে জড়িত কিছুমান নতুন কামো খুলিব পাৰিব য'ত আপুনি আৰ্থিক সুবিধা লাভ কৰিব পাৰিব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে নিজৰ কথা বতৰা নিয়ন্ত্ৰণ বজাই ৰাখিব লাগে বুলি কৈছে। কথা বতৰা বা নিজৰ ভাষণক নিয়ন্ত্ৰণ কৰক। কাৰোবাৰ উৎসাহৰ বাবে কাকো কোনো ভুল আপোনালোকে নক'ব, নহ'লে আনজনে আপোনাৰ ওপৰত খং উঠিব পাৰে। আপোনালোকৰ মনটো হয়তো আপোনালোকৰ সন্তানক লৈ আজিৰ দিনটোত কিছু অলপ চিন্তিত হ'ব, বৈবাহিক জীৱন যাপন কৰা লোকসকলৰ, যাৰ বাবে আপুনি মানসিক চাপৰ সন্মুখীন হ'ব পাৰে। যদি আপুনি সমাজৰ উন্নতিৰ বাবে কিছু কাম কৰে তেন্তে আপোনালোকৰ সন্মান সমাজত অতি উচ্চ হ'ব, যাৰ বাবে আপুনি বহুত বেছি সুখী হ'ব। যদি স্বাস্থ্যৰ কথা ক'বলৈ যাওঁ তেন্তে আপোনালোকৰ স্বাস্থ্য ভাল হ'ব, আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহ'ব। আজিৰ দিনটোত মাত্ৰ চকুৰ যত্ন লওক বুলি কৈছে। শিৱৰাত্ৰিৰ পবিত্ৰ উৎসৱত আপোনালোকৰ ওচৰৰ মন্দিৰলৈ গৈ আপোনালোকে প্ৰাৰ্থনা কৰিব পাৰিব আৰু গোটেই দিনটো উপবাস কৰি ভগৱান ভোলানাথৰ ওচৰত ভাং ধতুৰা আৰু বেলপাত আপোনালোকে অৰ্পণ কৰিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। গতিকে এই কথাখিনিৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব। আজিৰ দিনটো আপোনালোকৰ বাবে কৰ্মৰ প্ৰতি সবল হ'ব, সময়মতে কাম সমাপ্ত কৰাত সফল হ'ব, ব্যৱসায়িক দৃষ্টিকোণৰ পৰা দিনটো স্বাভাৱিক দিন হ'ব। যুৱক যুৱতীসকলে আপোনালোকে সুদত আপোনালোকে টকা আপোনালোকে নল'ব বুলি কৈছে, এৰাই চলিব লাগে। স্বাস্থ্যৰ ক্ষেত্ৰত এই ৰাশিৰ বিশেষকৈ যিসকল সৰু ল'ৰা ছোৱালী আছে খাদ্যাভ্যাসৰ প্ৰতি গুৰুত্ব দিয়ক বুলি কৈছে। পুষ্টিকৰ খাদ্য খাবলৈ দিবলৈ চেষ্টা কৰক, বন্ধুসকল এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই গুৰুত্বপূৰ্ণ চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব। ওম নমঃ শিৱাই।